Hello guys, swagat manjana sa apnaloke sokoloke mor YouTube channel Big Family House hole aru agor vlog tu olobagote hek koise to pujar vlog tu etia parambha korilu bolo মিলার দেখি ভাব তো এতিয়া বামুন আহি পালে আৰু এতিয়া লাগে লাগে পূজা হ'ব আৰু তো চাই থাকো আকো সকলোৰ লগত চিনাকি কৰি দিবল মানে ঘৰৰ সকলো আহিছে আইতা আতা টাইম বল এই ফালে বাৰ ভন্টি ইয়া মাহি ছালি আপোনালোকে আমাৰ দেখিছে আগতে দেখিছে If a ma, a mahi, if a Aida, Aida, Mukhan Radio, Aida, video, yes, and mahi good girl. Mahi, mahi, Tiana Sile, Lepuzar. No, I know they do, and I can't have my own home. I'm going to Etani, Mondo, Uspo, Pocono, Tambulo, Basanti, Totso, Namunainamo, Nama, Isnuro, Totso Rito, Sigdero Mato, Sri Sura Venta, Sikromasi, Inrakistiti, Asuri, Christianity, Namanito, Isogriki, Christo, Sri, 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 Vishnuza, Ostoktoro, Sato Sankopo, Los Potro, Dano, Formo Coronayo, I saw the Giver Christo, Sri, the things on Rode was on Mono, Tamon. I have whatever they have. They have. They have. They have. They have. They আমি সবকে কামত লগাই দিছো কাম নকৰা মানুহক কামত লগাই দিছো নালাগে
কৰিবলৈ লগাই দিছোঁ। এয়া ভাইটি ল'ৰা মানুহক কাম কৰা দেখিছে, আমাৰ এয়া ভাইটি বহুত কাম কৰে। হাই গাইজ, তো এই দুপৰীয়া খোৱাৰ পিছত আৰু ভিডিঅ' কৰিব পৰা নাই, কাৰণ মানে বহুত মানুহ আহি আছিলে, তো তেনেকৈ ভিডিঅ' বনাব পৰা নাই আৰু ঘৰবিলাকো বহুত লেতেৰা হৈ আছিলে। তো এতিয়া আইতাহঁতে গ'লে আৰু এতিয়া অকণমান লাহে লাহে চাফা কৰিব লৈছোঁ, মানে প্ৰায় হ'লেই আৰু, আৰু অকণমান বাকী আছে। তো মাক অকণমান ৰেষ্ট কৰিব দিছোঁ, কাৰণ মাৰ দিনটোত বহুত খোজকঢ়া আছে, সেইকাৰণে মাক অকণমান ৰেষ্ট কৰিব দিলোঁ আৰু মই এতিয়া অকলে লাহে লাহে কৰি আছোঁ আৰু কৰি থাকিম। তো চাই থাকোঁ। হাই গাইজ, তো আজি নেক্সট ডে হয় আৰু কালি ইমান ভাগৰ লাগিলে ৰাতি ভিডিঅ' কৰিব নোৱাৰিলোঁ। তো আজি ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তো বাই বাই, কাইলৈ লগ পাম এটা নতুন ভিডিঅ'লৈ।